নিশ্চয়কৈ চাওক হোজাই চহৰৰ গাঁতে লাগি থকা এই পথছোৱা ইতিমধ্যে পথ নে পুখুৰী সেয়াই ধৰা টান হৈ পৰিছে কিয়নো বাৰ মাহেই পানীৰ তলত থাকে এই পথছোৱা আমি দৃশ্য দেখুৱাই আছোঁ এয়া হৈছে হোজাই চহৰৰ গাঁতে লাগি থকা ৰামপুৰ বস্তিলৈ যোৱা যি মূল পথ এই মূল পথৰ দৃশ্য এয়া একেবাৰে জৰাজীৰ্ণ অৱস্থাত আছে ইয়াত পথ নে পুখুৰী সেয়া ধৰা টান হৈ পৰিছে কিয়নো পথৰ মাজত এনেদৰে প্ৰকাণ্ড প্ৰকাণ্ড গাঁত আৰু আৰু এই গাঁতবোৰত ইতিমধ্যে জমা হৈ আছে এই পানী আৰু এই পানী আৰু প্ৰকাণ্ড গাঁতৰ বাবে ইতিমধ্যে এই পথেৰে ৰাইজৰ যাতায়াত ইতিমধ্যে অসুবিধা হৈ পৰিছে কিন্তু বিভাগীয় কৰ্তৃপক্ষৰ ফালৰ পৰা এই পথছোৱা কিন্তু নিৰ্মাণৰ ক্ষেত্ৰত এতিয়ালৈকে কোনো ধৰণৰ বা মেৰামতিৰ ক্ষেত্ৰত কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই যাৰ পৰিণতিত এনেদৰে দুৰ্ভোগ ভুগিছে এই পথেৰে অহা যোৱা কৰা লোকসকল কিয়নো বাৰ মাহেই এই পথছোৱা পানীৰ তলত থাকে যাৰ বাবে এই পথেৰে অহা যোৱা কৰা লোকসকলৰ কাৰণে সমস্যাৰ সৃষ্টি হৈছে আৰু স্থানীয় লোকসকল ওলাই আহিছে তেখেতসকলৰ সৈতেও আমি যদি সম্ভৱ হয় কিছু কথা পাতিম যে খুৰাক কি ক'ব এই পথছোৱা কৰ পৰা ক'ত হৈ যায় এই পথছোৱা আপোনাৰ মণিপুৰী সাহিত্য সভাৰ পৰা একেবাৰে আপটো একেবাৰে চিগি বাৰীলৈকে গৈছে আৰু মই পোন্ধৰ তিনি মই মিউনিচিপালিটিত এখন এপ্লিকেশ্যন দিছিলোঁ তাত মোৰ ৰিচিপ্ট কপি আছে ৰিচিপ্ট কপিটো আপোনালোকক মই এতিয়া দেখাই দিছোঁ এই বাৰ মাহে এই বাৰ মাহে মানে এইটো এহেঁতে বিল্ডিং বনাওঁতে গোটেই ৰাস্তাটো ভাঙি পেলালে আগবাঢ়ি নাই অহা যোৱা কৰাৰ ক্ষেত্ৰত অসুবিধা হয় আমি দেখুৱাই আছোঁ এয়া চাওক পথৰ মাজত এনেদৰে পানী জমা হোৱাৰ পিছত এনেদৰে ৰাইজে দুৰ্ভোগ ভুগিছে কিয়নো তেওঁলোকে এই পথেৰে অহা যোৱা কৰিবলগীয়া হয় কিন্তু বৰ্তমানলৈকে সংশ্লিষ্ট বিভাগে এই পথছোৱা মেৰামতি কৰাৰ কাৰণে কিন্তু বৰ্তমানলৈকে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই যাৰ পৰিণতিত এনেদৰে এই পথছোৱাৰে অহা যোৱা কৰা লোকসকল কিন্তু দুৰ্ভোগ বিকিছে শিক্ষাৰ্থীসকলেও এই পথেৰে অহা যোৱা কৰিবলগীয়া হয় কিন্তু পথছোৱাত এনেদৰে পানী হৈ জমা হৈ থকাৰ কাৰণে এই ইয়াত এই পথেৰে যাতায়াত কৰাত ব্যাপক সমস্যাৰ সন্মুখীন সৃষ্টি হৈছে আমি দৃশ্য দেখুৱাই আছোঁ এয়া হৈছে হোজাই চহৰৰ গাঁতি লাগি থকা ৰামপুৰ বস্তি অঞ্চলৰ যি মূল পথ এই মূল পথ চাওঁ ইয়াত কোনো ধৰণৰ নলাৰ ব্যৱস্থা নাই যাৰ বাবে ইয়াত বাৰ মাহেই এই পথছোৱা কিন্তু এনেদৰে পানীৰ তলত থাকে আৰু পানীৰ তলত থকাৰ লগে লগে পক্ষ সমস্যাৰ সন্মুখীন হৈছে যিকোনো সময়তে প্ৰায় ইয়াতে দুৰ্ঘটনা সংঘটিত হৈ আহিছে কিন্তু সংশ্লিষ্ট বিভাগে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই কি ক'ব যিহেতু ইয়াত ৰাস্তা ৰাস্তাটো বেয়া আৰু দেখুৱাই যাব সমান্তৰ নাই ৰাস্তা দেখৰা খাৰ ৰাস্তাটো বহুত খাৰবে কৈ তৰফ চে সুবিধা বি মিল চৰকাৰে ইয়াৰকে নালাবি জাম পৰা হয় कुछ भी रास्ता में पानी जमा रहता है हमेशा, हमेशा है हमेशा पानी हमेशा बारिश खत्म होने के बाद भी तीन चार महीना पानी ऐसे ही रहेगा जब तक धूप नहीं सुखाएगा तब तो तक पानी ऐसे ही रहेगा सब में घाट भी हो गया पूरा बराबर बड़ा बड़ा घाट एक्सीडेंट भी होता है वो पास पास में बिल्डिंग वुल्डिंग बन रहा है उसका गाड़ी से आ रहा है उसके लिए रास्ता जो बहुत জল্দি কৰাব এইসকল যিহেতু দুৰ্ভোগ ভুগি আছে এই পথেৰে অহা যোৱা কৰাসকল মাত্ৰ আপুনি এই যি এই পথেৰে আপুনি ইতিমধ্যে অতিক্ৰম কৰি আহিছে যাতায়তৰ কাৰণে কোনো সুবিধা নাই খোজাই চহৰৰ গাতে লাগি থকা এই পথ এই পথৰে অৱস্থা কি কওক আৰু এইটোতো বহুত দিন পৰা যোৱাবাৰ পূজাৰ সময়ৰ পৰা এনেকৈ চলি আছে আমাৰ ৰাইজৰ লেডিজ কাৰণেতো কিমান কিমান বে বাইক এক্সিডেণ্ট হৈ আছে এইটোতো একদম হাৰ্ড অফ হৈ যায় ৰ'দ এইটো গাঁৱৰ এইটোতো চবতকৈ আগত ঠিক হ'ব লাগে এইটো আমি ক'ম যিমান জলদি হয় এইটো আমাৰ প্ৰশাসনৰ ফালতে যিমান জল্দি ৰ'দটো ঠিক হ'ব লাগে এইটো পথ এই পথ চোৱাৰ কাৰণে জলাকলা খাইছে এই অঞ্চলটোৰ লোকসকল কেৱল এই অঞ্চলটোৰ লোকসকলেই নহয় এই পথেৰে অহা যোৱা কৰা লোকসকলে জলাকলা খাবলগীয়া হৈছে এই চাওক কেনেদৰে বিপদসংকুল অৱস্থাত এই যি প্ৰকাণ্ড প্ৰকাণ্ড গাঁত এই পথছোৱাত আছে সেই প্ৰকাণ্ড গাঁতত জমা হৈ থকা জমা হৈ থকা পানীৰ মাজেৰে তেওঁলোকে এনেদৰে যাবলগীয়া হৈছে ইতিমধ্যে এনেদৰে যি দুৰ্ভোগ ভুগিছে এইসকল লোকে যে এই পথ চোৱাৰ কাৰণে কিন্তু বি সংশ্লিষ্ট বিভাগৰ ফালৰ পৰা এই পথছোৱা নিৰ্মাণৰ কাৰণে কোনো ক'ৰ পৰাই আগবঢ়োৱাৰ পৰা আহিছোঁ এই বাৰ মাহৰ চাওক নাই এইটো কি হৈ আছে এইটো এক্সিডেণ্ট হৈ আছে মানুহৰ কিমান এক্সিডেণ্ট হৈ আছে পানীত পৰি মোবাইল বেয়া হয় এইটো ট্ৰাক ট্ৰাক আহি পেলাই ইয়াত হেৰি হৈ থাকে খোজকাঢ়ি যোৱাৰো ব্যৱস্থা নাই খোজকাঢ়িও যাব নোৱাৰে ড্ৰেইনে নাই ওচৰত ড্ৰেইন পাৰ্কৰ নাই পানী আহে মানুহৰ ড্ৰেইনৰ পানী ইয়াত আহি থাকে বাৰ মাহে পানী থাকে বাৰ মাহে পানী জমা হৈ থকা হোজাইৰ এটা পথ আৰু আমি এই দৃশ্য দেখুৱাই আছোঁ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক যিহেতু ৰামপুৰ বস্তিৰ এই পথ চোৱাৰ কাৰণে এতিয়া কিন্তু দুৰ্ভোগ ভুগিছে এই অঞ্চলটোৰ ৰাইজে কেৱল অঞ্চলটোৰ ৰাইজে নহয় এই পথেৰে অহা যোৱা কৰা লোকসকলে ইতিমধ্যে দুৰ্ভোগ ভুগিছে গতিকে তেওঁলোকে আহ্বান জনাইছে যে এই পথ চুৱাৰ মেৰামতি কৰিব লাগে আৰু যদি পথ চোৱাৰ যদি মেৰামতি নকৰে প্ৰায়ে যিহেতু বৰ্তমান এই অঞ্চলটোত ইতিমধ্যে দুৰ্ঘটনা সংঘটিত হৈ আহিছে প্ৰাণ হেৰুৱাইছে বহুলোকে কিন্তু এই ক্ষেত্ৰত কিন্তু লোকে সংশ্লিষ্ট বিভাগে গুৰুত্ব প্ৰদান নকৰাও ইতিমধ্যে পৰিলক্ষিত হৈছে যাৰ বাবে স্থানীয় ৰাইজেও কিছু প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু তেওঁলোকে এটাই দাবী জনাইছে যে শীঘ্ৰে এই পথছোৱা মেৰামতি কৰিব লাগে নলাৰ ব্যৱস্থা কৰিব লাগে কিয়নো বাৰে মাহেই এই পথছোৱাৰ ওপৰত পানী জমা হৈ থাকে যাৰ বাবে ৰাইজে দুৰ্ভোগ ভোগিবলগীয়া পৰিস্থিতি হৈছে